মজা লাগি আছে ভাই মোর সঁচাকে ভাই বুকাত চলে মজাই বেলেগ শুনবে যোরহাট কিমান দূর দেখিছা দে দে আইছ লগ পাম আর পুরো লগ পাম তোমার নাম তো পঙ্কজ দেয়া লগ পাম চল কেটে ভাই কি কোয়া আজি নেতে নাই নহয় হ্যাঁ হ্যাঁ থ্যাংক ইউ ভাই कि न है कोई खबर सफर कैसा है ये सफर मंजिलो वेलकम टू मोरा शहर न जा भी गोरी शहर न जा भी মানে দুদিন ডিব্রুগড়ত থাকা কারণটো হল গাইছ আপোনালোক দেখুৱাই দি আছো এইটো অৱস্থা দেখা পাইছে এইটো এনেকুৱা বৰষুণত গাইছ ক'তনো ৰাইড কৰিবা মানে অৱস্থা বেয়া হৈ গৈছে আমি কিমান তাৰিখে আহিবলো আমি 27 তাৰিখে আহি পাইছোঁ ডিব্ৰুগড় গধূলি মানে 8টা নে 9টা বাজিছে চাগে আমাৰ ৰাতি ৰাইড কৰিছিলোঁ দেন তেনেকৈ আহি পিনে এতিয়া ডিব্ৰুগড়তে মানে আমি ভাবিছিলোঁ ডিব্ৰুগড়ৰ পৰা যাম আমি তিনিচুকীয়া বাট গাইছ আমাৰ যোৱা নগ'ল আৰু কাৰণটো আপোনালোকে গমে পালে বৰষুণটো এনেকুৱা কৰি হালতটো মানে বেয়া দি আছে এটা ৰুমতে গাইছ আমি দুদিন থাকিব লগা হ'ল সেইটো কাৰণে মই মানে যোৱাকালি ব্লগ তেনেকুৱা কৰি নকৰিলোঁ দেখিছা এইটো শ্বাহৰুখ খান মোচন নহয় এইটো অক্ষয় কুমাৰ মোচন দেখিছা ভাই দেখিছা তো এতিয়া আমি তাকে যাব ওলাইছোঁ ইয়াৰ পৰা এতিয়া টাইম হৈ গ'ল গাইছ আমাৰ 10টা বাজি গ'ল আৰু 10টা বাজিলে তো সেইটো কাৰণে মানে মাথাটো নষ্ট হৈ গৈছে ভাই তো এইটো ব্লগটো আমাৰ ছিজন 1 হ'ল তো ছিজন 2ত আমি যাব মানে ভাবিছোঁ এতিয়া গোটেইখিনি কভাৰ কৰিম আমি যিখিনি কভাৰ কৰা নাই সেইখিনি কভাৰ কৰিম নমস্কাৰ আৰু গাইছ আমি এতিয়া পূৰা ৰেডি হৈ গ'লোঁ ৰেইনকোট চেইনকোট পিন্ধি কিনে আৰু ইফালে আমি যোৱা কথা আছিলে আজি গাইছ ডিব্ৰুগড়ৰ পৰা আমি তিনিচুকীয়া মানে তিলিঙা মন্দিৰ আমি সেৱা সেৱা লওঁ বুলি ভাবিছিলোঁ বাট গাইছ বৰষুণৰ বতৰ এনেকুৱা অৱস্থা বেয়া আমাক অৱস্থা বেয়া কৰি দিছে দুদিন আমি ৰুমত থাকি দিলোঁ 1200 কৰি আমি 2400 টকা এতিয়া মানে পানী হৈ গুচি গিয়া এতিয়া আমি ডিব্ৰুগড়ৰ পৰা ডাইৰেক্ট যাম আমি গুৱাহাটী মানে ঘৰতে যাম আৰু মই ডাইৰেক্ট এইটো আমাৰ ব্লগ হ'ব এপিছ'ড 6 চলক গাইছ যেন এতিয়া ফিল্ডত ডান ইয়াতে ফিল্ড ভৰাই ল'লোঁ ফিল্ড পাম্পত আৰু ইহঁতৰ মানে কেছ পইচা নাছিলে আৰু তাতে গাইছ আজি হ'ল 29 তাৰিখ ন আজি এক্সাম আছে মানে নেটটো নচলে সেইটো কাৰণে ইহঁতৰ অসুবিধা হৈছিলে মোৰ কেছ আছিলে মোৰ কেছ ভৰাই ল'লোঁ ইফালে গাইছ আজি যি গ'ল মোৰ 510 মানে 510 তেল ভৰাই ল'লোঁ পূৰা ফুল কৰি ল'লোঁ আৰু 510 টকা তেল খালে আজি তো আপোনালোকক এটা বাজেটৰ মজাকৈ ভিডিঅ' এটা বনাই দিম অলপ আমাৰ আমাৰ ৰাইডত কিমানখিনি গ'ল কিমানখিনি নগ'ল আপোনালোকক বনাই দিম আপোনালোকক যদি লাগে কমেণ্টত জনালেই হ'ল চলে গাছ দেন এতিয়া বৰষুণ এৰি গ'ল মানে এৰিল মানে অলমষ্ট গোটেইখিনি এৰিলেই আৰু অকণমান অকণমান আছে বাৰু বাকী গাইছ এতিয়া গৈ আছোঁ আমি আগত কিবা এটা মন্দিৰ জগন্নাথ মন্দিৰ নে কি কৈছিলে চাগে তো তাতে সোমোৱা কথা হৈছে তো তাতে পাৰোঁ যদি অকণমান সোমাই যাওঁ মানে টাইম টেবুলখিনি মিলে যদি এতিয়া বাজি গ'ল গাইছ 11:35 বাকী আমি যে এইফালে টিলিঙা মন্দিৰ তিনিচুকীয়া তাতে যাম বুলি কৈছিলোঁ যাব নোৱাৰিলোঁ আৰু তাতে ইফালে বৰষুণটোও পৰিছে ৰুমত 2 দিন থাকিবলগা হ'ল বৰষুণটোৰ কাৰণে অকল তো বৰষুণটো যদি নহ'লেও তথাপিও আমি যোৱা চান্স আছিলে আৰু গাইছ বৰষুণটোৰ কাৰণে মানে চবফালে অসুবিধা হৈ গৈছে এতিয়া আৰুতো উপায়তো নাই বৰষুণ পৰিলেও যাবই লাগিব যি গতিকে সেইটো কাৰণে ওলাই দিলোঁ এতিয়া মোৰতো কথা নাই গাইছ মোৰ ৰেইনকোট আছে বাকী যাব পাৰোঁ কিন্তু আমি ব্লগিংটো কৰিব নোৱাৰোঁ বৰষুণটো পৰাৰ কাৰণে তো তেনেকৈ আৰু বাকী আজিতো অকণমান এৰিছে যোৱাকালিতো মানে এৰাই নাছিলে বৰষুণটো ইয়াতে ডিব্ৰুগড়ত তো বেয়াকৈ বৰষুণটো দি আছে তাৰমানে এনেকুৱা খেচেৰা বৰষুণ দিছে লেতেৰা বৰষুণ দিছে ভাই আৰু এনেকুৱা কৰি বৰষুণ পৰি থাকিলে ব্লগবিলাকো বনাব মুড নাথাকে আৰু গাইছ ইফালে দেখা পাইছে বকপাৰা এইখিনি কিবা বকপাৰা কয় নেকি আৰু যে ইফালে গাইছ বগীবিলটো আমি যোৱাকালিয়ে যোৱা কথা আছিলে বাট গাইছ যোৱাকালি আমাৰ বৰষুণটোৰ কাৰণে যোৱা নগ'লে আৰু তো দিনৰে দিনটো তাৰমানে আমি শুইছোঁ তাতে বিচনাতে এনেকুৱা শুব লগা হৈছে তাৰমানে পূৰা ভাগৰ যোগাৰ গোটেই গায়েব হৈ গৈছে যিখিনি আছিলে সেইখিনি গোটেই মানে গায়েব হৈ গৈছে ফুল এটা আৰু এনাৰ্জি আহি আছিলোঁ বা তো এনাৰ্জিটো এতিয়া ডাউন হৈ গ'ল বে বৰষুণটো পৰিয়ে আছে নন ষ্টপ যোৱাকালিৰ পৰা 2 দিন হ'ল পূৰা 2 দিন বৰষুণটোৰ কাৰণে একদম এই মানে মিলাবই নোৱাৰিলোঁ কয়
আৰু এইখিনি জেগাখিনি গাইছ চাব লগা মানে ধুনীয়া জেগা আৰু মানে বাইক চাইক ফালিব পাৰে উফালে দুফালে চাপাত বাগান সব ফালে আছে চাপাত বাগানৰ মাজেদি এতিয়া আমি গৈ আছো ৰাস্তা ঘাটখিনি ধুনীয়া ইয়াৰে আৰু চলে গাইছ যেন এতিয়া আমি ইয়াতে আহি পালোঁ জগন্নাথ মন্দিৰত আৰু ইয়াতে সোমাম বুলি ভাবিছিলোঁ ইয়াতে সোমাই বোলে আৰু সোমোৱা ইমান তেনেকুৱা প্লেন কৰি অহা নাছিলোঁ তো তথাপিও ভাবিছিলোঁ আৰু ইফালে গেটটো বন্ধ হৈছে চাব পাৰে কি ধুনীয়া লাগি আছে মন্দিৰটো হয় মজা তো ৰাতি আৰু ধুনীয়া লাইটিং আছিল না আৰু বেছি চেকি লাগি আছিলে ধুনীয়া গাইছ জয় জগন্নাথ বাবা যাতে আমাৰ ৰাইডটো এতিয়া ভালে ভালে যাতে আমি ঘৰত গৈ পাওঁ আৰু তো তাৰে কামনা থাকিলে গাইছ এতিয়া গৈ থাকোঁ আৰু বিশ্বকৰ্মাক চিন্তি এতিয়া গৈ থাকোঁ আমি ধুনীয়াকৈ এটা ৰাইডটো মানে ছেফ হৈ কিনে এতিয়া গৈ থাকোঁ আৰু আমাৰ গাইছ আৰু ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চটো মানে একদম আল্টিমেট আছিলে মানে ক'ব লগা ভাষা নাই আৰু তো বেলেগৰ বা ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চটো কেনেকুৱা হৈছে নাজানো কিন্তু আমাৰ এক্সপিৰিয়েঞ্চটো একেবাৰে মানে কি ক'ব বাই বাকী গাইছ আপোনালোকে এটা নেক্সট ব্লগ পাবই ধুনীয়াকৈ ইয়াৰে আমাৰ এক্সপিৰিয়েঞ্চৰ মানে বিষয়ে এটা ভিডিঅ' বনাই দিম আপোনালোকৰ মাজত আৰু বেলেগে হয়তো এনেকুৱা এক্সপিৰিয়েঞ্চ পাব পাৰে কিন্তু ব্লগত নিদিব পাৰে কিন্তু মই ব্লগত দিছোঁ কাৰণটো কিয় গম পাইছেনে যাতে মোৰ দৰে বেলেগৰ হ'ব নালাগে মই সেইটো বিচাৰোঁ মানুহৰ মৰমটো যাতে মানুহে বুজি পায় মোক সেইটো লাগে বেলেগ একো নালাগে তো সেইখিনি যাতে মোৰ লগত যেনেকুৱা হৈছে সেইখিনি কাৰো লগতে হ'ব নালাগে কাৰো লগতে হ'ব নালাগে আৰু হ'লেও বুজাবুজি চলিব লাগে বেলেগ লাইনত যাব নালাগে সেইটো কথা এতিয়া আৰু গাইছ বৰষুণটো আহিলে জোৰেকে এতিয়া ওপৰতো আৰু সোমাব লাগিলে এই ৰখা যোৱা এনেকুৱা হৈ থাকিব চাগে বৰষুণটো এৰিলে আৰু কেমেৰা অন কৰিব লাগিব পালোঁ দুলীয়া এইখিনি অ' ইপিনে যায় দুলীয়া ইপিনে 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 যাব দুলীয়া দুলীয়া নাহৰি পথ যেন এতিয়া সেইদিনাখন মই ৰাতি দেখা পাইছিলোঁ জেগাটো সেইটো মই বিৰাটেই ইচ্ছা আছিলে মানে ভিডিঅ' বনাব তো এতিয়া চাওক এইটো গাইছ এইটো গোল চক্ৰটো DCPL তো কি হয় বা এইটো মই মানে ইমান ভালকৈ নাজানো তো তথাপি ইয়াতে অকণমান চত্ৰ ল'লোঁ আৰু ৰাতি কেনেকুৱা লাগিছে একদম ধুনীয়া লাগিছে দেই মানে ভিউবিলাক চাই কিনে ৰাস্তাবিলাক ভাল লাগে চলাই গাছ দেন এতিয়া বৰষুণটো গায়েব হৈ গ'ল আৰু ইফালে চাক ইফালে মানে বৰষুণ পৰাই নাই তো পৰিছিলে অকণমান কিন্তু ইফালে মানে তেনেকুৱা বৰষুণ নাই যিটো আমি ডিব্ৰুগড়ত বৰষুণটো পালোঁ এতিয়াহে ভাল লাগিছে অকণমান এইবিলাক এতিয়া গাইছ ফাইনেলি আমাৰ অল আসাম ৰাইড কমপ্লিট কৰি দিলোঁ আৰু কমপ্লিট মানে এতিয়ালৈ হোৱাই নাই এতিয়া আমি ঘৰ গৈ পোৱাৰ পিছতে কমপ্লিট হ'ব ন ৰাইডটো তো তেনেকৈ আৰু মোটামুটি আপোনালোকে ধৰি লওক আৰু কমপ্লিট হোৱা বুলি ধৰি লওক ইয়াৰ পৰা আৰু আমি আজি ডাইৰেক্ট 500 কিলোমিটাৰ মাৰিব লাগিব ডিব্ৰুগড়ৰ পৰা ডাইৰেক্ট গুৱাহাটী এতিয়া 500 ধৰি লওক আৰু তো 490 নে কিমান হয় চাগে এই লগৰজনেহে কৈছে তো মই চোৱাই নাই এতিয়ালৈকে বৰ্তমান মেপখন চলাগাছ দেন এতিয়া পাই গ'লোঁ আমি মৰাণ আৰু ইয়াৰ পিছতে পাম আমি ডিমো এণ্ড ইয়াতেও গাইছ বহুতে কমেণ্ট দিছিলে মৰাণৰ পৰা ভিডিঅ' চাওঁ বুলি কিনে বহুতে কমেণ্ট দিছিলে আমাৰ যে জিঅ' চোৰ এতিয়া চেণ্টটো তামাম লুজ হৈ আছে এতিয়া বেয়া চাউণ্ড দি আছে মানে শুনিবৰ কাৰণে অশান্তি লাগি গৈছে বে ক'ৰবাত ভাল গ্ৰেছ এখন পালে টানি ল'ব লাগিব চেণ্টটো সেইটো হ'ল মৰাণ পুলিচ ষ্টেচন ছোৱালীকেইটা দেখিছে একে একে চলা পিন্ধিছে বে দুই ভনী চেম চেম ৱেলকাম টু মৰাণ চেহেৰ নাযাবি গৰি চেহেৰ নাযাবি বাই যেন এতিয়া আহি গ'লোঁ আমি ডিমু ইয়াতে মানে মই বাইকটো চেণ্টটো একেবাৰে টাইট দি লওঁ আৰু ইফালে দোকানো আছে ইয়াতে ব্ৰেকফাষ্টো কৰিলোঁ আমি একচুৱেলি আহোঁতে কৰাই নাই তো চাহ খালি চাহ একাপ খাই কিনে আহিছোঁ ইয়াতে বাইকটো সোমাই দিলোঁ আৰু ইয়াতে চাব পাৰে ইয়াতে এতিয়া চেণ্ট লুকটো কৰিলোঁ এতিয়া খালি গৈ থাকিলে হ'ল ইয়াৰ পৰা আৰু হ'ব লাগে কিমান 385 মান 380 মান হ'ব লাগে কিলোমিটাৰ ডাইৰেক্ট আৰু আমাৰ তালৈকে বাকী এতিয়া ইয়াতে চাহটো ল'লোঁ ইয়াতে চাহটো খাওঁ খাই পিনে ইয়াতে আৰু ক'তো ৰখা চখা নকৰোঁ আৰু ডাইৰেক্ট যাম ইয়াৰ পিছত আমি এতিয়া কি পাম এতিয়া গাইছ ইয়াৰ পৰা ডাইৰেক্ট আমি শিৱসাগৰ পাম আৰু এইফালে বাইপাছ হৈ কিনে যাম তাৰমানে মেইন চিটি দি নাযাওঁ ডিষ্ট্ৰিক্টটো মানে শিৱসাগৰে হয় জেগাটোৰ নাম এইটো হ'ল ডিমু গাইছ তো এতিয়া আমি কি বাইপাছ হৈ যাম ন এতিয়া আমি বাইপাছ হৈ কিনে যাম আৰু বেছি তেনেকুৱা আজি ইমান ঘূৰা ফুৰা নহ'ব আৰু আৰু ইয়াতে এনেকুৱা জাম হৈ আছে না ভাই একজাম চলি আছে না তামাম জাম হৈ আছে চাহটো বেছি আছে ভাই কি কোৱা আজি নেটে নাই নহয় আজি নেটটো নাই নহয় মেছেজ তুমি কৰিছিলা নেকি তোমালোকৰ ঘৰ থেংক ইউ ভাই তোমালোকৰ ক'ত ঘৰ
ইয়াতে ডিমুতে আচ্ছা আচ্ছা এতিয়া আমি ডিব্ৰুগড়ৰ পৰা আহিলোঁ ডাইৰেক্ট এতিয়া ডাইৰেক্ট গুৱাহাটী যাম ৰাইডত আহিলো ন এইটো কাৰণে এতিয়া ঘৰত গৈ পিনে আকৌ লগাম আৰু লগাম দিয়া বাবাই অ'লা গাছ এইখিনি ভাল লাগিলে ভাই ইহঁতে মোক চিনি পাইছে দূৰৰ পৰা মানে ইহঁতে বোলে মোৰ কথাকে ভাবি আছিলে ভাই ভাবাতে আহি পালোঁ মই ইহঁতৰ ওচৰত ভাই কিমান ভাগ্য হ'ব লাগিব গাইজ ইহঁতক লগ পাই ভাল লাগিলে ছাবস্ক্ৰাইবাৰ হয় এটা মানে আমি ঘৰমুৱা হওঁতেহে লগ পালোঁ আহোঁতে লগ পোৱা নাছিলোঁ আহোঁতে দুই তিনিটা লগ পাইছিলোঁ তো তেনেকুৱা কোনোবাটো কেমেৰাত লোৱা নহ'লে আৰু প্লাছ ইফালে যোনকেইটা কেমেৰাত ল'ব পাৰিছোঁ সেইকেইটাকে লৈছোঁ আৰু তেনেকৈ আকৌতো বৰ্তমান নাইয়ে আৰু আজি হ'ল গাইজ 29 তাৰিখ ন আজি এক্সাম চলি আছে তো এতিয়া 4:30-5 বজালৈকে মানে নেটটো অফ কৰি থৈ ৰাখিছে তো এতিয়া আমি গৈ আছোঁ ন ষ্টৰিটো লগাব পৰা নাই আৰু নগাঁৱতো কৈছিলে গাইজ বহুতে তাতে মিটআপ লাগে বুলি কিনে কৈ আছিলে বাট মই ভাবিছিলোঁ তাতে মিটআপটো ৰাখিম আৰু নগাঁৱত মোৰ কিছু অকণমান কামো আছে তেনেকৈ ৰখি দিম বুলি ভাবিছিলোঁ এতিয়া বা কি হয় নাজানো দে আৰু গাইজ তো মানে অফলাইন ডাইৰেক্ট লগ পালে পালোঁ আৰু এতিয়া নাপালে আৰু উপায় নাই এতিয়া নাপালে আৰু উপায় নাই গাইজ তো ষ্টৰিটো দিব পৰা নাই একদমেই বেয়া নাপাব আপোনালোকে তো তাৰ বাবে একদমেই চৰি গাইজ কাৰণটো আপোনালোকে গমেই পাইছে যি গতিকে আজি এক্সাম চলি আছে ইফালে চাব পাৰে ইফালে চাব পাৰে গাইজ চবফালে জামেই হৈছে তাৰমানে আগত সেইটো কি কয় এক্সাম চলি আছে সেইটো কাৰণে আৰু উপায় নাই আৰু গাইজ আৰু গাইজ আপোনালোকক এইটো ব্লগতে এটা কথা কৈ দিওঁ আমি এতিয়া গৈ আছোঁ গাইজ বাইপাছ হৈ পিনে এতিয়া আমি বাইপাছ হৈ পিনে ইপিনে দি গ'লে একো দেখা নাপাওঁ তাৰমানে মই মেইন চিটি দি নাযাওঁ আৰু তো মেইন চিটি দি গ'লে দেখা পালোঁ যি যি আছে আৰু তো সকলোখিনি আপোনালোকক দেখাব পাৰিলোঁ হয় এতিয়া গাইজ মই সেইটো কাৰণে এইটো ব্লগতে কৈ দিওঁ তো নেক্সট মই ডাইৰেক্ট ইয়াতে আহি আছোঁ ৰংঘৰ কাৰেংঘৰ এইবিলাক আদি কৰি যিমানখিনি আছে এইখিনিতে ওচৰত তো ডাইৰেক্ট আহিম মানে তো এইটো অলচাম ৰাইজত নহ'ব ডাইৰেক্ট মানে ইয়াতে আহি কিনে মই এক্সপ্ল'ৰ কৰিম নৰ্মেলি আৰু মানে তো আমাৰ গাঁৱত যেনেকুৱা ব্লগ বনাওঁ চেম তেনেকুৱা ইয়াতে আহিম থাকিম ধুনীয়াকৈ ব্লগ বনাম মজা লাগিব অলচাম ৰাইজত তাৰমানে অকণমান খেলি মেলি হ'লতো তো উপায়টো নাই তো তাৰ বাবে একদমেই চৰি তো কমপ্লিটটো হৈয়ে গ'ল আমাৰ অলচাম ৰাইজটো এইটো হ'ল লাষ্ট এপিছ'ড ছিজনটোত আমি এতিয়া কমপ্লিট কৰিমেই কৰিম আৰু আমাৰ এক্সপিৰিয়েঞ্চৰ কথাটো তো গম পাই যাবা আপোনালোকে মাৰি দিলোঁ দিয়া দিয়া আহিছোঁ অঁ লগ পাম আৰু ৰ লগ পাম তোমাৰ নামটো পংকজ দিয়া লগ পাম চলক গাইজ দেন আমাৰ বিশ্বপুৰৰ লগ পাইছিলোঁ মানে লগৰ লগ তো তাতে ইয়াতে লগ হ'লোঁ গোটেইকেইটা আৰু ইয়াৰ পৰা এতিয়া গৈ থাকোঁ আৰু আমাৰ আজি বহুত মানে টাইমটো লাগিব চাগে এতিয়া 9:10 বজাতহে আমি গুৱাহাটী গৈ পাম চাগে নাজানো আৰু তথাপি গুৱাহাটী যাম আমি আজি পোহৰ হ'লে গুৱাহাটী যাম গুৱাহাটী কি হ'ল ভোজৰিকে কোন তই লাগিবি কেলা মাৰামাৰি লাগিবি হা লাগিবি ইয়াতে চাপাত বাগান দেখিছে কেলা আহিল আহিল দুৰ্গা পূজা চলিক লাগে জোতা মোজা মাকক লাগে জিলকা হাৰি বাপকক লাগে বুঢ়া তিৰি এইটো গানটো গাইছে আপোনালোকে কোনে কোনে জানেকৈ ক'বচোন আৰু আগতে গাইছে এইটো সৰুতে আমি যেতিয়া আমি অকণমান সৰু আছিলোঁ না তেতিয়া ভাই কাপোৰ কিনাৰ মানে তেতিয়া ভাই পূজাৰ কাপোৰ কিনাৰ টাইমত এনেকুৱা এইটো গানটো বহুত চলিছিলে আমাৰ গাঁৱত বিশেষকৈ তো বেলেগতো চলিছে যদিও মই গম নাপাওঁ কিন্তু আমাৰ ফালে মানে বহুত চলিছিলে এইটো চিকাৰত আছে পূৰা চিকাৰত আছে চলা গাইছ দেন এতিয়া আমি এইফালে শিৱসাগৰ ৰ'দ সোমাই দিলোঁ আৰু এইফালে ক'ৰবাত যোৱা আছিলে লেখা আছিলে বাট গাইছ মই কেমেৰা অন নাই আৰু প্লাছ আৰু মই নাচালোঁৱেই মানে হঠাতে চাওঁতে শিৱসাগৰটো দেখা পালোঁ তো সেইখিনি সেইটো কাৰণে কৈ দিলোঁ আৰু গাইছ ইফালে চাব গ'লে তেতিয়া মই ভৰাইছিলোঁ ফুল টেংক ন তেতিয়া গাইছ চাওক দুটা কাটা গ'ল আৰু টোটেল কিলোমিটাৰ হৈ গ'ল আমাৰ এতিয়া বৰ্তমান 913.8 হেল্ল' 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 মাইক চেক ইফালে গাইছ অফ ৰোডিং ইফালে বোকা অৱস্থা দেখিছে গাইছ আৰু ইফালে আমাৰ অ' বাবা দেখিছে আমাৰ সূৰ্যদেৱ বতাই ভাবা তুমি আহিছা আমাক অকণমান হেল্প কৰিবলৈ কাৰণ ইফালে আমি বৰষুণটো পৰাৰ কাৰণে পূৰা প্ৰপাৰলি আমি ব্লগ শ্বুট কৰিব পৰা নাই এতিয়া আমাক ভগৱানেও চকু মেলি চাইছে তো আৰু ইফালে দেখিছা ৰাস্তাৰ হালত ভাই আমি লাডাখ ৰাইড মাৰাৰ দৰে হৈছে গাইছে এনেকুৱা অফ ৰোডিং মাৰি আছোঁ এতিয়া আমাৰ 390D আমাৰ তাকো জিউচ অ' মাই গড সেইটোহে মজা গাইছ আসাম ৰাইডত
राइट मारा तो एनेकुआ बुक राइट मार लगे तैयार राइट मारा जाए लगे आज कितना राइट तो मैं मजा लो आसो भाई बेलेक् जी नक बरखुण तो पड़े मैं मजा तो लैस जद मैं मैंने ब्लग बनाब पर ना कि ब्लग नबनाले मैं मैं मजा तो पाई आसो इफाले धुनिया रोद तो ऊल्स बे इतना गाइस अको बेसि भल लगे मैं भल्के ब्लग शूट कर नन स्टप इतना आगरपर रोद तो पड़ से डायरेक्ट चकुत लगे इतना मो तो पीछे बेक सैड तो ना गाइस ए हालत तो चाले अपना पगल हो जा अफ रोड गाइस अफ रोड एनेकुआ अफ रोड कर पाले भल मैं डप डपा जा तेने लेतरा तेने लेतरा और जोरहट तो यह जाने सके मैं एक्चुअली एक्जेक्टलि नजान रबा तो आगते कबाद लेखा आसे निकी सौ ना मानु सदी लग इते दादा यह कि जगह है हाँ हाँ पुराना बैंक जोरहट कि दूर 25 किलोमीटर मान दिया थैंक यू देन पाई क्या पुराना बैंक और जोरहट बोले आसे ना बोले 20-25 किलोमीटर मान यार दूर भले खि मैं भाई ऊरते आसे लास्ट एपिसोड गाइस एने मजा दी आसोलोक पुराना बैंक आज गाइस नतुन बैंक गई मजा लगे भाई मोर सके गाइस बुक चले मजा बेलेक् My hands steady, I feel ready, but my legs heavy, I don't get it, how come I haven't hit it already, still working, I'm still learning, I'm still searching, finally earning something, finally turning something called a profit, if I hear you talking shit, don't get caught in it, I'll be popping up, get your ass dropped. Mool halat to sahi log apna loge, ifale, pura, pura tamani letra, pura letra. Aro amari ifale, sius, pura buka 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 buka, bye. Ekdom. फाइनली पाई गलो आम इफाले चाब ग स्वागतम जोरहाट नगर वेलकम टू जोरहाट टाउन तो इहते कत सोल देन पाई गलो आम इतना तरा जान ओ तरा ओ तरा पूरा फुल मजा दिए ना गाइस सौ देरगाव आसे 23 तार नुमाली घाट आसे 51 किलोमीटर बोकाघाट आसे 67 किलोमीटर और गुवाहाटी आसे भाई 300 किलोमीटर आसे गाइस एतिया टाइम होय गल गाइस साबो बारे एते 6:30 होय गल भाई ए 6:30 पर एते आमी 300 किलोमीटर किमा टाइम गय पाउ लास्ट तो आपरे लगे गम पा जाबो खने आगे आदे भाई बम जो सुथि आसे मोर भाई हसके कोइसु गम पाइसे ना काजिरंगा पाम अकमान आगत देरगाव पाई गलो वेलकम टू देरगाव तो देरगाव कने मोर भिडियो चुना कमेन्ट जाना दिबा लाभ फ्रम देरगाव तो मिलनपुर इतो आसे निकी आम तक मिलनपुर देरगाव धुनिया रास्ता घाट खिने धुनिया मजा और भल लगे आई गाइस देरगाव गाइस इतना पाल आम निमली घर और इफाले जाए गाइस डिमा डिमापुर और गाइस इफाले मैं एदिन डिमापुर जाम मैं डिमापुर जो मोर आगे प्लेन आसे तो यू अपना आज कह दिल मैं यू जाम गाइस डिमापुर जाम और ये नुमली घाट इतना बजि गल गाइस 5 बजिले 1 मिनट बाकी नगाव आसे गाइस इफाले 127 किलोमीटर गुवाहाटी आसे 257 किलोमीटर और इफाले आसे काजिरंगा आसे 35 किलोमीटर और गाइस इतना फाइनली पालो इतना बोकाघाट ये हल गाइस बोकाघाट बोकाघाट पर अपना नाइट भिउ पा और इतना मानने एंधार हो गल न इतना राति भल ना लगे इन खास तेनिका मैं इतना दिन हमें धुनिया हलो है अपना पूरा कमप्लीट देखा पार एडाल दोडाल तीन डाल चार डाल पाँच डाल तेल गल सो लगे देन इतना रखी दीस रखी पे इतना अकान पीछे ऊल्स और बैक एकदम हालत बेहद भाई आई लव काजिरंगा काजिरंगा बड़ धुनिया जितना पाई गलो काजिरंगा इफाले काजिरंगा पार्क जाए तो और गाइस इफाले सब स्पीड लिमिट तो मोर किमान होय आसे और इफाले किमान होय आसे सब ए ए स्पीड लिमिट
চলো গাইজ দেন এতিয়া লাস্ট ফিউল আপ আৰু এবাৰ কৰিম। চলো গাইজ ফিউল আপ ডান, ফুল হৈ গ'ল পুৰা। এতিয়া আমাৰ খালে বোলে 850 হৈ গ'ল আৰু আজি ফুল টেংক। ফাইনেলি আমাৰ আজি গাইজ অল আসাম ৰাইডটো পুৰা কমপ্লিট কৰি দিলোঁ। মাত্ৰ গাইজ এটা ডিষ্ট্ৰিক্ট এৰিলোঁ আমি। ডিষ্ট্ৰিক্টটো হ'ল গাইজ আমি তিনিচুকীয়া, সেইটোতে তিনিচুকীয়া ডিষ্ট্ৰিক্টটো এৰি দিলোঁ। আৰু এইফালে আমি ভাবিছিলোঁ টিলিঙা মন্দিৰ চন্দিৰ এইফালে যাম, বাট গাইজ সিফালে মানে যোৱা নগ'ল আৰু কিবা এটা প্ৰব্লেমৰ কাৰণে। বাকী এইফালে আমি নগাঁও চগাঁও এনেকৈ হৈ কিনে আহিছোঁ, বোকাখাট হৈ কিনে কাজিৰঙা হৈ পিনে আহিছোঁ। আহি পিনে গাইজ আমি বাইপাছ হৈ পিনে তাৰমানে আমি আহোঁতে মানে ৰাতি হৈ গ'ল। তো তেনেকৈ নগাঁও পাইছোঁ, নগাঁও পাওঁতে আমাৰ এন্ধাৰ হৈ গৈছে, তাৰমানে পুৰা এন্ধাৰ হৈ গৈছে। তাৰপিছত আৰু তাতে থাকিম বুলি ভাবিছিলোঁ নগাঁৱতে, নগাঁৱতে থাকি পিনে তাৰ নেক্সট দিনা আমি গুৱাহাটীলৈ ডাইৰেক্ট ওলাই যাম বুলি ভাবিছিলোঁ। বাট গাইজ মানে নিমিলিলে আৰু, তো যি গোটেই একেবাৰে যাবই বুলি কিনে ভাবি পিনে তো তেনেকৈ আৰু গ'লোঁ। ৰাতা ৰাতি যাব নাপায় আমাৰ কিমান ডিব্ৰুগড়ৰ পৰা ডাইৰেক্ট গুৱাহাটী আমাৰ 500 প্লাছ বা 500 এইখিনি কিলোমিটাৰ হৈ গৈছে আৰু পুৰা। মানে আমি লাষ্ট ৰাইডত পুৰা তাৰমানে কমপ্লিট কৰি দিছোঁ আৰু 500 কিলোমিটাৰ। তো তেনেকৈ অলপ সোনকালে আহি পালোঁ। আহি পাই কিনে ৰাতি তেনেকুৱা ব্লগ শ্লগ একদম কৰা নগ'ল। আমি এতিয়া প্ৰায় 11:30 মানত আহি পাইছোঁ চাগে যোৱাকালি। আপোনালোকৰ চাপৰ্টে চাপৰ্ট গাইজ, আপোনালোকে আৰু চাপৰ্ট কৰিব। আৰু মই এইটো লাষ্টত আপোনালোকক কৈ দিওঁ, ব্লগটো এণ্ড কৰাৰ আগত আমি এটা আৰু বেলেগ এটা ৰাইড মাৰি আছোঁ। সেইটো ৰাইডটো এইটোতকৈ সেইটো বেছি মজা হ'ব, কাৰণ এইটোত এক্সপিৰিয়েঞ্চ পালোঁ ন। তো নেক্সটটো তাৰমানে এইটোত আৰু বেছি ভাল হ'ব। তো এইটো কাৰণে আপোনালোকে কণ্টিনিউ কৰি থাকিব, আৰু যদি কোনোবাই ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইবটো কৰি ল'বা।